হ্যালো এভরিওয়ান, গুড ইভিনিং সকলকে। মই এটি অন্য এটি ভিডিওলৈ আপোনালোক সকলকে পুনৰ স্বাগতম জনাইছোঁ। আজি সানডে, মাইনাৰ স্কুল আছিলে, ডান্সৰ স্কুল। তাৰপৰা মই বাহিৰে বাহিৰে পাণবজাৰত যাম বুলি ওলাই আহিলোঁ, স্কুলৰ পৰা আহিলোঁ। তাইৰ স্কুলৰ ডান্স শেষ হোৱাৰ পিছত পাণবজাৰৰ ফালে গৈ আছোঁ। আমি ফুল কিনিম, মানে গছ কি কি পাৰোঁ কিনিম। আৰু কালি বিশ্ব পৰিৱেশ দিৱস উপলক্ষে ঘৰতে অলপ কিবা ৰুম আৰু সেইবাবে ওলালোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবচোন কি কি কিনিলোঁ। এয়া পাণবজাৰ পাই গ'লোঁ। পাণবজাৰত গাড়ীখন ৰখাই দিব, মই কিনিম। মোৰ মতে মই কি কিনিম আপোনালোকে চাবচোন। তাত গৈহে মই কিনিম, মানে এয়া কোনোবা কিনি আছে। ময়ো চাইছোঁ, মই এই দুডাল লৈ ল'লোঁ, সেইডাল তিনিডাল লৈ ল'লোঁ। এইডাল ফুল হয় আৰু এইডাল, অঁ এইডাল কিমান ডাঙৰ হ'ব, আৰু সেইডাল সৰুডাল ল'লোঁ। এইডাল এইডাল ইয়াতে আৰু বেলেগত চাই লওক। এইডাল বেছি দীঘল নহয়, ডাঙৰ নহয় ন? ঠিক আছে, অকণমান আৰু আগত লৈ ল'ম, মই টাপ ল'ম, ইয়াতে লৈ ল'ম টাপ এইখিনিতে। ৰ'বা, গাড়ীখন ৰখাই দিয়া, ভাল চাই দিয়া, অলপমান মিলাই দিয়াকেইটা। এই এইটো হোৱাইট কালাৰ চোৱাচোন, হোৱাইট কালাৰ। অঁ সেইটো কিমান পৰিব? মই তিনিটামান দিবা আৰু, দুটা তিনিটা এনেই আছে মোৰ। কিন্তু অলপ ষ্টাইলিছো লাগে কালি, হেৰি এনভাইৰমেণ্ট কিমান দাম সেইটো? হা লৈছোঁ তাৰমানে, এইটো বেম্বুটো ভাল লাগিছিলে, এটাই নিম তাৰমানে তিনিটা। এয়া মই টাপটো বেলেগ দিয়া গ'লো আৰু বেম্বু ল'লো, দিয়া বেম্বু ফুলি এটা লৈ ল'লো, মোক লাগিছিলে, বিচাৰিছিলে। তাৰপিছত সেইখিনি লৈ আমি আহিলোঁ, এনেকৈ ৰাস্তা চাই চাই আহিছোঁ, কোনে ক'ত গৈছে ফুৰিব আজি, তাকে ক'তো ৰখা নাই আৰু আমি। তাৰপিছত আজি আজি নেহৰু পাৰ্কৰ আজিও আজিও বহুত ভিৰ আছে, লাইন পাতিছে নেহৰু পাৰ্কত। এয়া নেহৰু পাৰ্কত লাইন বহুত আছে, লাইন পাতিছে। আমাৰ গাড়ীৰ আগতে আৰু হেৰি পৰিলে, বৰষুণত অভিনয় কৰা, বৰষুণ কৰা সিহঁতক দেখা পালোঁ। এয়া আহি আছে, এয়া দুজন নায়ক নায়িকা আহি আছে। গুচি গ'ল নেহৰু পাৰ্কত, গৈছে পাৰ্কত, যাব নোৱাৰে আৰু, ইমান গৰম দিছে নহয়। ক'ত দিলা আনিব কোৱা,
ঘর পালো আহি এয়া ঠান্ডা যাতে না খালো একো এভাবে আমি ঠান্ডা আনিছো এই ঠান্ডা খা আর এই আইসক্রিম আনিছো আইসক্রিম খাম এতিয়া যেটো লাগছে লাগে সব এয়া আহিয়ে মই চিকেন পকোড়া চিকেন অকমান আছিলে ছপিসমান তাই তাতে রেস্টুরেন্টত সোমাম বুলি কৈছিলে খাম বুলি কৈছিলে মই আৰু ঘৰতে ঢোকাৰ বাবে তাতে নোখোৱালোঁ আৰু ঘৰত আহি বনাই দিলোঁ তাইক দিম আৰু আমিও এক পিচকে খাম আৰু এয়া রেডি হয়ে গেল চিকেন পকোড়া আর সস দিয়ে দিছো তাই সস লাগে এভাবে দিয়ে দিল চিকেন রেডি হ আমিও খাম আমিও খাম দেই ওমনু কেন হয়েছে মজা নে ময়ও খাম দে এক পিস তুমি ঠান্ডাও খালা ন দিছ ইজ মাই পিস